আপোনাক স্বাগতম জানাইছো আমাৰ আজিৰ এটো নতুন ভিডিঅ'ত। আজিৰ এটো ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক দেখুৱাম আপোনালোকে কেনেকৈ আয়ুষ্মান কাৰ্ড ঘৰতে বহি মোবাইল ফোনত বনাব পাৰিব। সো ফ্ৰেণ্ডছ, আজিৰ মূল ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই ল'ব। আপুনি আপোনাৰ মোবাইল ফোনত যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি আপুনি গুগলৰ চাৰ্চ বাৰত আপুনি লিখিব PMJAY। PMJAY ইয়াত আপুনি চাব পাৰিব। PMJAY সেটো লিখা আছে, ইয়াত আপুনি ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব। তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ এটা প্ৰথম লিংক আহিব, আপুনি চাব পাৰিব। নেশ্যনেল হেল্থ অথৰিটি PMJAY.gov.in লিখা আছে, ইয়াত আপুনি ক্লিক কৰিব। প্ৰথম লিংকত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব। ইয়াৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব, আপুনি ইয়াত চাব পাৰিব। নেশ্যনেল হেল্থ অথৰিটি লিখা আছে, আৰু লিখা আছে ইয়াত আপুনি চাব পাৰিব। চকত দিয়া আছে ত্ৰি লাইন, আপুনি ত্ৰি লাইনত ক্লিক কৰিব। ত্ৰি লাইনত ক্লিক কৰাৰ পাছত আপুনি ইয়াত চাব পাৰিব। ইয়াত লিখা আছে ৰেজিষ্টাৰ চাইন ইন লিখা আছে, ইয়াত আপুনি ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব। তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব, আপুনি ইয়াত চাব পাৰিব। প্ৰথম লিখা আছে চাইন ইন, আৰু লিখা আছে ইণ্টাৰ ইয়ৰ মোবাইল নম্বৰ। আপুনি এইটো বক্সত আপোনাৰ মোবাইল নম্বৰটো ইণ্টাৰ কৰিব। তাৰ পাছত আপুনি চাইন ইনত আপুনি ক্লিক কৰিব। চাইন ইনত ক্লিক কৰাৰ পাছত আপোনাৰ মোবাইল ফোনত এটা অ'টিপি চেণ্ড কৰিব। সেই অ'টিপিটো আপুনি এইটো বক্সত ইণ্টাৰ কৰিব, আপুনি চাব পাৰিব। ইয়াত লিখা আছে ইণ্টাৰ অ'টিপি, আপুনি এইটো বক্সত আপুনি অ'টিপিটো ইণ্টাৰ কৰিব। তাৰ পাছত আপুনি ইয়াত চাব পাৰিব চাইন ইন লিখা আছে, আপুনি চাইন ইনত ক্লিক কৰিব। চাইন ইনত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব, অলপ লোডিং হ'ব। তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব, আপুনি ইয়াত চাব পাৰিব। ইয়াত লিখা আছে ত্ৰি লাইন, আপুনি ত্ৰি লাইনত ক্লিক কৰিব। ইয়াত আপুনি চকু চাব পাৰিব, ত্ৰি লাইন দিয়া আছে, আপুনি ত্ৰি লাইনত ক্লিক কৰিব। ত্ৰি লাইনত ক্লিক কৰাৰ পাছত আপুনি চাব পাৰিব, ইয়াত লিখা আছে PMJAY লিখা আছে, আপুনি ইয়াত ক্লিক কৰিব। এই দুই নম্বৰ অপশ্যনত আপুনি ক্লিক কৰিব। দুই নম্বৰ অপশ্যনত ক্লিক কৰাৰ পাছত আপুনি চাব পাৰিব, ইয়াত লিখা আছে বেনিফিচিয়াৰী চাৰ্চ বাই ব্লিজ টাউন লিখা আছে। দুই নম্বৰ অপশ্যনত দিয়া আছে বেনিফিচিয়াৰী চাৰ্চ বাই HHIDIN আধাৰ লিখা আছে, ইয়াত আপুনি ক্লিক কৰিব। দ্বিতীয় অপশ্যনত আপুনি ক্লিক কৰিব। দ্বিতীয় অপশ্যনত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব, আপুনি ইয়াত চাব পাৰিব। ইয়াত লিখা আছে ছিলেক্ট ষ্টেট, ইয়াত আপুনি ক্লিক কৰিব। ইয়াত ক্লিক কৰি আপুনি প্ৰথম আসাম আপুনি ছিলেক্ট কৰিব। আপোনাৰ ৰাজ্যখনৰ নাম আপুনি ছিলেক্ট কৰিব। প্ৰথম ৰাজ্যখনৰ নাম ছিলেক্ট কৰাৰ পাছত আপুনি চাব পাৰিব, ইয়াত লিখা আছে ছিলেক্ট ID টাইপ লিখা আছে, ইয়াত আপুনি ক্লিক কৰিব। ইয়াত ক্লিক কৰি আপুনি ইয়াত চাব পাৰিব, ইয়াত লিখা আছে আধাৰ, আৰু লিখা আছে PMJAY ID লিখা আছে, আৰু লিখা আছে Family ID। আপুনি তৃতীয় অপশ্যনটো আপুনি ছিলেক্ট কৰিব, Family ID এইটো আপুনি ছিলেক্ট কৰিব। ইয়াৰ পাছত আপুনি চাব পাৰিব, ইয়াত লিখা আছে Inter Family ID। Inter Family ID বক্সত আপোনাৰ যিটো ৰেচন কাৰ্ডৰ ID নম্বৰ আছে, ৰেচন কাৰ্ডৰ নম্বৰ আছে, সেই ৰেচন কাৰ্ডৰ নম্বৰটো আপুনি এইটো বক্সত ইণ্টাৰ কৰিব। তাৰ পাছত আপুনি গেট ডিটেইলছত ক্লিক কৰিব। গেট ডিটেইলছত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব। ইয়াৰ পাছত আপুনি স্ক্ৰল ডাউন কৰি তলপিনে আহিব। হোৱাৰ পাছত আপুনি চাব পাৰিব, ইয়াত আপোনাৰ পৰিয়ালৰ সকলো সদস্যৰ নাম আহি যাব। ইয়াত আপুনি চাব পাৰিব, ইয়াত প্ৰথম যদি আপোনাৰ নাম থাকে তেন্তে ইয়াত আপুনি চাব পাৰিব। ইয়াত লিখা আছে কাৰ্ড ষ্টেটাছ, ইয়াত আপুনি চাব পাৰিব। ইয়াত লিখা আছে অথেণ্টিকেটেড লিখা আছে, ইয়াত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পাছত অলপ লোডিং হ'ব, আপুনি অলপ সময় ৱেইট কৰিব। তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব, আপুনি ইয়াত চাব পাৰিব। ইয়াত আপোনাৰ কেইটামান ডিটেইলছ আহি যাব। ইয়াৰ পাছত আপুনি চাব পাৰিব, ইয়াত লিখা আছে নেক্সট, আপুনি নেক্সটত ক্লিক কৰিব। নেক্সটত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব। তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব, আপুনি ইয়াত চাব পাৰিব। ইয়াত লিখা আছে মোবাইল নম্বৰ, ইয়াত আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে লিংক কৰা মোবাইল নম্বৰটো আপুনি ইয়াত ইণ্টাৰ কৰিব। তাৰ পাছত আছে ইণ্টাৰ আধাৰ ফৰ ভেৰিফিকেশ্যন লিখা আছে, ইয়াত লিখা আছে আধাৰ নম্বৰ। এইটো বক্সত আপোনাৰ আধাৰ কাৰ্ড নম্বৰটো আপুনি ইণ্টাৰ কৰিব। এইটো বক্সত আপোনাৰ আধাৰ কাৰ্ড নম্বৰটো আপুনি লিখি দিব। তাৰ পাছত ইয়াত আপুনি চাব পাৰিব, ইয়াত কেইটামান অপশ্যন দিয়া আছে। আপুনি প্ৰথম অপশ্যনটো টিক মাৰ্ক কৰিব, OTP লিখা আছে, এই অপশ্যনত আপুনি টিক মাৰ্ক কৰিব। তাৰ পাছত আপুনি তলপিনে আহিব, তলপিনে অহাৰ পাছত আপুনি চাব পাৰিব, ইয়াত লিখা আছে গেট OTP, আপুনি গেট OTPত ক্লিক কৰিব। গেট OTPত ক্লিক কৰাৰ পাছত আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে লিংক কৰা মোবাইল নম্বৰত এটা OTP চেণ্ড কৰিব। সেই OTPটো আপুনি এইটো বক্সত ইণ্টাৰ কৰিব। তাৰ পাছত আপুনি তলপিনে আহিব, অহাৰ পাছত আপুনি চাব পাৰিব, ইয়াত লিখা আছে I agree এটা বক্স দিয়া আছে, এই বক্সত আপুনি টিক মাৰ্ক কৰিব। তাৰ পাছত আপুনি ইয়াত চাব পাৰিব নেক্সট লিখা আছে, আপুনি নেক্সটত ক্লিক কৰিব। নেক্সটত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব, আপোনাৰ এইটো EKYC কমপ্লিট হ'ব, আপুনি অলপ সময় ৱেইট কৰিব। ইয়াৰ পাছত আপুনি চাব পাৰিব, ইয়াত আপোনাৰ সম্পূৰ্ণ ডিটেইলছখিনি আহি যাব, লগতে আপোনাৰ ফটো শ্ব' হ'ব। তাৰ পাছত আপুনি চাব পাৰিব, ইয়াত লিখা আছে নেক্সট, আপুনি নেক্সটত ক্লিক কৰিব। নেক্সটত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব, ইয়াত আপোনাৰ আধাৰ কাৰ্ডৰ পৰা সম্পূৰ্ণ ডিটেইলছখিনি আপোনাৰ লৈ ল'ব। তাৰ পাছত আপুনি চাব পাৰিব, ইয়াত লিখা আছে ডিষ্ট্ৰিক্ট, আপুনি ইয়াত চাব পাৰিব ছিলেক্ট ডিষ্ট্ৰিক্ট লিখা আছে, ইয়াত আপুনি ক্লিক কৰিব। ইয়াত ক্লিক কৰি প্ৰথম আপুনি আপোনাৰ ডিষ্ট্ৰিক্টৰ নাম আপুনি ছিলেক্ট কৰিব। তাৰ পাছত আপুনি চাব পাৰিব, ইয়াত লিখা আছে ব্লক, ইয়াত আপুনি ছিলেক্ট ব্লকত ক্লিক কৰিব। ছিলেক্ট ব্লকত ক্লিক কৰি আপুনি ইয়াত আপোনাৰ ব্লকখনৰ নাম আপুনি ছিলেক্ট কৰিব। ব্লকখনৰ নাম ছিলেক্ট কৰাৰ পাছত আপুনি ইয়াত চাব পাৰিব, ইয়াত লিখা আছে ছিলেক্ট ভিলেজ লিখা আছে, ইয়াত আপুনি ক্লিক কৰিব। ইয়াত ক্লিক কৰি ইয়াৰ পৰা উলিয়াই আপুনি আপোনাৰ ভিলেজখনৰ নাম, আপোনাৰ গাঁওখনৰ নাম আপুনি ইয়াত ছিলেক্ট কৰিব। ইয়াৰ পৰা নাম উলিয়াই আপুনি আপোনাৰ গাঁওখনৰ নাম আপুনি ছিলেক্ট কৰিব। গাঁওখনৰ নাম ছিলেক্ট কৰাৰ পাছত আপুনি ইয়াত চাব পাৰিব, ইয়াত এটা বক্স দিয়া আছে, এই বক্সত আপুনি টিক মাৰ্ক কৰিব। বক্সত টিক মাৰ্ক কৰাৰ পাছত আপুনি ইয়াত চাব পাৰিব, ইয়াত এটা কেপচা কোড দিয়া আছে, এই কেপচা কোডটো আপুনি ছেম টু ছেম এইটো বক্সত ইণ্টাৰ কৰিব। তাৰ পাছত আপুনি চাব পাৰিব, ইয়াত লিখা আছে ছাবমিট, আপুনি ছাবমিটত ক্লিক কৰিব। ছাবমিটত ক্লিক কৰাৰ পাছত আপুনি চাব পাৰিব, ইয়াত লিখা আছে বেনিফিচিয়াৰী হেজ বিন ছাকচেছফুলি এপ্লাইড ফৰ আয়ুষ্মান কাৰ্ড ৰিফাৰেন্স ID, ইয়াত আপুনি চাব পাৰিব। এটা আপোনাক ৰিফাৰেন্স ID নম্বৰ দিয়া হ'ব, এই ৰিফাৰেন্স ID নম্বৰটো আপুনি কপি কৰি নোট কৰি বা স্ক্ৰীনশ্বট মাৰি এই ৰিফাৰেন্স নম্বৰটো আপুনি ৰাখি ল'ব। আৰু ইয়াৰ পাছত আপোনাৰ এই আয়ুষ্মান কাৰ্ডখন ছাকচেছফুলি আপোনাৰ এপ্লাই হৈ গৈছে। এতিয়া মই আপোনালোকক দেখুৱাই দিম যে আপোনালোকে কেনেকৈ ডাউনলোড কৰিব পাৰিব আয়ুষ্মান কাৰ্ডখন। এই ৰিফাৰেন্স নম্বৰটো আপুনি কপি কৰি লৈ ল'ব ইয়াৰ পৰা।
তারপাছত আপনি ইয়াত পারিব ইয়াতে কা আছে হোম আর তিন লাইন লেখা আছে আপনি তিন লাইনত ক্লিক করব আকৌ তিন লাইনত ক্লিক করার পাছত আপনি একেবারে তলত আহিব তলত অহার পাছত আপনি সাপারিব ইয়াতে কা আছে ইউজার অ্যাক্টিভিটি ইয়াত আপনি ক্লিক করব ইয়াত ক্লিক করার পাছত আপনি সাপারিব ইয়াতে কা আছে সার্চ বাই রেফারেন্স নাম্বার ইয়াত আপনি ক্লিক করব ইয়াত ক্লিক করার পাছত আপনি অলপ সময় ওয়েট করব তারপাছত আপনি সাপারিব ইয়াতে কা আছে সার্চ বাই রেফারেন্স নাম্বার আকৌ ইয়াত আপনি সাপারিব তারপাছত আপনার যে রেফারেন্স নাম্বার দিয়া হয়েছিল এতিয়া এপ্লাই করার সময়তে সেই রেফারেন্স নাম্বারটা আপনি এই বক্সত এন্টার করব তারপাছত আপনি ইয়াত সাপারিব সাবমিট লেখা আছে আপনি সাবমিটত ক্লিক করব সাবমিটত ক্লিক করার পাছত আপনি অল্প সময় ওয়েট করব ওয়েট করার পাছত আপনার সম্মুখত এনেকুৱাকৈ ইন্টারফেস আহিব আপনি স্ক্রল ডাউন করে তলপিনে আহিব অহার পাছত আপনি সাপারিব ইয়াত আপনার রেফারেন্স নাম্বার আহিব ইয়ার পাছত আপনি সাপারিব ইয়াত লেখা আছে স্ট্যাটাস আর ইয়াত আপনি সাপারিব অ্যাপ্রুভড লেখা আছে আর লেখা আছে ইয়াত আপনি সাপারিব ডাউনলোড এটা অপশন দিয়া আছে ইয়াত আপনি ডাউনলোড অপশনত আপনি ক্লিক করব ডাউনলোড অপশনত ক্লিক করার পাছত আপনি অল্প সময় ওয়েট করব তার পাছত আপনার মোবাইল ফোনত এই কার্ডখন ডাউনলোড হয়ে যাব ইয়াত আপনি সাপারিব ডাউনলোড হয়ে গেছে ইয়াত আপনি ডাউনলোডত ক্লিক করে আপনার কার্ডখন আপনি ডাউনলোড করব পারিব আপনি ডাউনলোডত ক্লিক করব ডাউনলোডত ক্লিক করে আপনি ইয়াত ওপেনত ক্লিক করে আপনার কার্ডখন আপনি চাব পারিব মই ইয়াত ওপেন করে আপনাক দেখুৱাই দিম কার্ডখন ইয়াত আপনি চাব পারিব কার্ডখন আহি গৈছে সম্পূর্ণরূপে ইয়াত আপনি চাব পারিব সো ফ্রেন্ডস আজির এইটো ভিডিওত এখানে আছিল এনেকৈ আপোনালোকে আয়ুষ্মান কার্ডখন বনাব আৰু যদি কিবা অসুবিধা হয় তেনেহলে আপনি নিশ্চয় কমেন্টত জনাব সো বন্ধু বান্ধবী সকল আজির এইটো ভিডিওত এখানে আছিল যদি আপনি বনাব নোৱাৰে তেনেহলে আপনি মোৰ লগত কন্টেক্ট করব পারিব মই আপনাক আয়ুষ্মান কার্ডখন বনাই দিব পাৰিম সো ফ্রেন্ডস আজির এইটো ভিডিওত এখানে আছিল যদি ভিডিওটো ভাল লাগে তেনেহলে চ্যানেলটো সাবস্ক্রাইব করব আৰু ভিডিওত এটা লাইক দিব সো ফ্রেন্ডস আজির এইটো ভিডিওত এখানে আছিল।